নমস্কাৰ সকলোকে পুনৰ D-XIKHYA চেনেললৈ স্বাগতম জনাইছো আমি BS সেকেন্ড সেমিষ্টাৰৰ মেজৰৰ পলিটিক্যাল সায়েন্সৰ ইন্ডিয়ান গভৰ্নমেন্ট এণ্ড পলিটিক্স পেপাৰখন আলোচনা কৰি আছিলো ইউনিট 1 আমি ইতিমধ্যে আলোচনা কৰিলো এক্টস অফ 1909 চনৰ যখন ভাৰত চৰকাৰে আনিছিলে এখন আমি আলোচনা কৰিলো ইতিমধ্যে আপোনালোকে সাকে ভিডিওটো চালে এতিয়া আমি আলোচনা কৰিম নেক্সট যেটো আছিল আইনখন গভৰ্নমেন্ট অফ ইণ্ডিয়ান এক্ট 1919 খন এতিয়া আপোনালোকে দেখা পাইছে যে ইয়াত লিখা আছে দিস এক্ট ইজ অলসো নন এজ দা মন্টেগো চেমসফোর্ড রিফর্মস এই এক্ট খনক মন্টেগো চেমসফোর্ড রিফর্মস নামেৰো জনা গৈছিলে এতিয়া এই এক্ট খননো কি হয় এই এক্ট খন কিয় আনিছিলে তাৰ বিষয়ে আমি আলোচনা কৰিম এতিয়া সব ইয়াত কোৱা হৈছে যে ইট ওয়াজ এ ফেভাৰ অফ দা ডিক্লেৰেশন অফ ব্ৰিটিছ গভৰ্নমেন্ট অন 20th August 1917 ইটস অবজেক্টিভস was the gradual introduction of responsible government in India. He সময় যেহেতু ব্রিটিশ গভর্নমেন্ট অর্থাৎ ব্রিটিশৰ যিখন গভর্নমেন্ট আছিল ইংল্যান্ডত তাৰ পৰাই ডাইৰেক্টলি আমাৰ ভাৰত চৰকাৰ তাৰ পৰাই ভাৰতখনক তেওঁলোকে কি কৰি আছিল পৰিচালনা কৰি আছিল কিন্তু এখন আইনৰ জৰিয়তে তেওঁলোকে বিচাৰিছিল যে লাহে লাহে ইণ্ডিয়াত ব্রিটিশ গভর্নমেন্টৰ পৰা ফালৰি কাটি আহি ইণ্ডিয়াতে মানে এখন গভর্নমেন্ট মানে সকলোখিনি ইণ্ডিয়াতে হ'ব সকলো ব্যৱস্থা ইণ্ডিয়াতে হ'ব এই ইংল্যান্ডৰ পৰা যাতে তেওঁলোকে শাসন কৰি থাকিব নালাগে সেই ব্যৱস্থাটো কৰিছিল ইয়াতে এখন ৰেসপন্সিবল গভর্নমেন্ট বনাই ইয়াৰ গভর্নমেন্টে যাতে ইণ্ডিয়াখনক চলাই হেবে তেওঁলোকে এই আইনৰ জৰিয়তে কৰিব বিচাৰিছিল এই আইনখন এটা বহুত ইম্পৰ্টেন্ট আইন হয় কাৰণ ইয়াত বহুতখিনি পৰিৱৰ্তন তেওঁলোকে আনিছিল এতিয়া সক it relaxed the central control over the provinces by demarcating and separating the central and provincial subject. The central and provincial legislatures were authorized list of subjects. However, the structure of government continued to be centralized and unitary. Teluke ki korisle ei ainkhonor joriyate central aru province mane ami jetu state buli ko bortoman he province buli koisile tetia homat e centrally jetu province kini control kori asile ঠিক আছে সেন্ট্রালে কি কৰিছিল মানে কেন্দ্ৰীয় চৰকাৰে কি কৰিছিল যিবোৰ ৰাজ্যিক মানে ৰাজ্যবোৰ আছিল প্ৰভিন্স আছিল হেসমূহ পৰিচালনা কৰি আছিল কিন্তু এই আইনখনৰ জৰিয়তে কি কৰিছিল সেন্ট্ৰেলৰ কন্ট্ৰোল ওভাৰ কিনি কি কৰিছিল সেপাৰেট কৰি পেলাই তেওঁলোকে কি কৰিছিল প্ৰভিন্সক মানে ৰাজ্যসমূহ কি কৰিছিল পাৱাৰ দি দিছিল মানে সেন্ট্ৰেলৰ পৰা ফালৰি কাটি আহি সেন্ট্ৰেলে যেহেতু প্ৰভিন্স খিনি কন্ট্ৰোল কৰি আছিল হেখিনি কিছু ৰিল্যাক্সেশন কৰিছিল আৰু পাৱাৰ হোমো প্ৰভিন্সেস খিনি দিছিল আৰু the central and provincial legislature were authorized list of subject এতিয়া ভাগ কৰি দিছিল সেন্ট্ৰেলক কিছুমান পাৱাৰ দিছিল প্ৰভিন্স খিনিকো কিছুমান পাৱাৰ দিছিল provincial legislature হাতত কিছুমান authorized কৰি পেলাই কিছুমান সাবজেক্ট দিছিল however the structure of government continued to be the centralized and unitary তেওঁলোকে কি আছিল central আৰু provincial দুইটাকে কি কৰিছিল বেলেগ কৰি দিছিল এই আইনখনৰ জৰিয়তে এতিয়া চাওক আমি It further divided the provincial subject into two parts. তাৰ পিছত তেওঁলোকে কি কৰিছিল provincial অৰ্থাৎ ৰাজ্যিক যিখিনি বস্তু আছিল হেখিনিকো আকৌ কি কৰিছিল দুভাগত ভাগ কৰিছিল ট্ৰান্সফাৰ সাবজেক্ট আৰু ৰিজাৰ্ভ সাবজেক্ট দুই ভাগত ভাগ কৰিছিল এটা ট্ৰান্সফাৰ্ড সাবজেক্ট সমূহ কি আছিল by governor with the aid of minister responsible to the legislative council এতে ট্ৰান্সফাৰ সাবজেক্টত যিখিনি বস্তু আছিল হেখিনি কি কৰিছিল গভৰ্ণৰে কি কৰিছিল হেখিনিৰ ওপৰত মাত মাতিব পাৰিছিল ঠিক আছে মানে গভৰ্ণৰ উইথ দা এইড অফ মিনিষ্টাৰ ৰেসপন্সিবল টু লেজিসলেটিভ যদি কোনোবাই কিবা ভুল কৰে বা কিবা কামত যদি কিবা মানে খেলিমেলি হবে কাফে তেতিয়া কি হ'ব যে ইয়াৰ ওপৰ ৰেসপন্সিবল হ'ব লেজিসলেটিভ কাউন্সিল কি হ'ব ৰেসপন্সিবল হ'ব মিনিষ্টাৰ সমূহ কি হ'ব ৰেসপন্সিবল হ'ব যেটো ট্ৰান্সফাৰ সাবজেক্টত আছিল আকৌ ৰিজাৰ্ভ সাবজেক্টটো আকমান বেলেগ আছিল এটো কি আছিল administered by governor general without being responsible by legislative council মানে ইয়াত আকৌ কি হৈছিল যে যদিও গভৰ্ণৰ জেনাৰেল উইদাউট মানে এডমিনিষ্ট্ৰেটিভ গভৰ্ণৰ জেনাৰেল কৰিব পাৰিব কিন্তু লেজিসলেটিভ কাউন্সিল কি হয় এই সাবজেক্টৰ মোহৰ ওপৰত কি হয় তেওঁলোক দায়বদ্ধ নহয় বা তেওঁলোকে ইয়াৰ ৰেসপন্সিবিলিটি নহয় প্ৰথমটো ট্ৰান্সফাৰ সাবজেক্টত কি হ'ব লেজিসলেটিভ কাউন্সিল কি হ'ব দায়বদ্ধ হ'ব কিন্তু ৰিজাৰ্ভ সাবজেক্টত কি হ'ব লেজিসলেটিভ কাউন্সিল কি হ'ব দায়বদ্ধ নহব এই যে যেটো সিস্টেম তেওঁলোকে কৰিছিল প্ৰভিন্সিয়াল সাবজেক্টসমূহ দুভাগত বিভক্ত কৰিছিল ইয়াকে কি বুলি কোৱা হয় ডায়াৰকি বুলি আমি জানো এতিয়া আমি নেক্সট আৰু এটা ইম্পৰ্টেন্ট পাৰ্টলৈ as it introduced for the first time bicameralism and direct election in the country. Thus, the Indian Legislative Council was replaced by a bicameralism legislature consisting of an upper house and a lower house. এতিয়া bicameral আমি জানো আমাৰ বৰ্তমান যেটো ইন্ডিয়ান গভৰ্নমেন্ট আছে এটো কি হয় bicameralism মানে দুটা হাউস থাকিব এটা আপাৰ হাউস এটা লোৱাৰ হাউস আমি জানো আমাৰ বৰ্তমান আপাৰ হাউস কি হয়
আপাৰ হাউস হয় আমাৰ ৰাজ্যসভা আৰু লোৱাৰ হাউস হয় আমাৰ লোকসভা এতিয়া সেই সিস্টেমটো কি কৰিছিলে সেই 1919 ৰ যেটো আইন আছিলে মানে এক্ট আছিলে সেই এক্ট খনৰ জৰিয়তে কি কৰিছিলে ইণ্ডিয়াত হেতু লাগু কৰিছিলে কি কৰিছ আৰু এটা তেলুকে কি হৈছিলে ফাৰ্স্ট টাইম bicameralism and direct election in the country ডাইৰেক্ট ইলেকশনৰ ব্যৱস্থাও কি কৰিছিলে ইয়াতে কৰিছিলে আৰু দুটা হাউস কৰিছিলে কনসিস্ট কৰিছিলে আপাৰ হাউস আৰু লোৱাৰ হাউস তাৰ পিছত আমি আহু নেক্সট স্লাইডটো এই আইনখন কিনো বহুত ইম্পৰ্টেন্ট হয় তাৰ পিছত কৈছে it extended the principle of communal representative by providing separate electorates for Sikhs, Indian Christians, Anglo-Indians and Europeans আপোনালোকে যদি ভিডিওটো চাইছে তেনে হলে আপোনালোকে দেখিছে যে 1909 চনৰ যেটো আইন আছিল তাত আমি কি পাইছিলো তেওঁলোকে তাতো কমিউনাল ইলেক্ট্ৰনিক সিস্টেমটো তেওঁলোকে ইন্ট্ৰোডিউস কৰিছে তাত কেৱল কি কৰিছিল যিসকল মুছলিম লোক আছিল তেওঁলোকক কি কৰিছিল সেপাৰেট কে তেওঁলোকে কমিউনাল ৰিপ্ৰেজেন্টেটিভ দিব পাৰিছিল কিন্তু এইখন 1919 চনৰ যিখন আইন আছিল সেইখনত কি কৰিছিল মুছলমান সকলৰ উপৰিও আৰু কোনে কোনে পাৰিব শিখ যিসকল লোক আছে তেওঁলোকে ইণ্ডিয়ান খ্ৰীষ্টান ভাৰতবৰ্ষ যিখিনি খ্ৰীষ্টান লোক আছে তেওঁলোক এংলো ইণ্ডিয়ানছ আৰু ইউৰোপিয়ান সকলৰ কাৰণে কি কৰিছিল বেলেগ কমিউনাল ৰিপ্ৰেজেন্টেটিভৰ ব্যৱস্থা কৰি দিছিল 1919 চনৰ আইনখনে তাৰ পিছত it created a new office of the high commissioner for India in London তেওঁলোকে কি কৰে আৰু এটা এই আইনখনে আৰু এটা কি কৰিছিল এটা নতুন এটা অফিস খুলিছিল হাই কমিশনাৰৰ বাবে ফৰ ইণ্ডিয়া মানে লণ্ডনতে কি কৰিছিল ইণ্ডিয়াৰ বাবে এখন হাই কমিশনাৰৰ অফিস এস্টাবলিশ বা ক্ৰিয়েট কৰিছিল যাতে তাত হাই কমিশনাৰে ইণ্ডিয়াৰ বাবে কাম কৰিব পাৰে আৰু কি কৰিছিল এস্টাবলিশড অফ এ পাব্লিক কমিশন এতিয়া আমি জানো যে আমাৰ ইয়াত পাব্লিক কমিশন টু কি কৰিছিল 1926 চনতে মানে যিখন সেন্ট্ৰাল পাব্লিক সাৰ্ভিস আছিল হেখন 1926 চনতে কি কৰিছিল সিভিল সাৰ্ভেন্টছ মানে যিসকল পৰীক্ষা দিব পাৰে হেখনৰ ব্যৱস্থা কৰিছিল 1926 চনত কিন্তু হেতুৰ আৰম্ভণি কেতিয়া হৈছিল 1919 চনতে এস্টাবলিশড কৰিছিল তাৰ পিছত আহু আমি নেক্সট স্লাইডলৈ ইয়াত কি কৈছে it separated for the first time provisional budget from the central budget and authorized the provisional legislature to enact their budget ইয়াত কি কৰিছিল provisional budget আমি আগৰ কেটামান স্লাইড আগত আমি পঢ়িছিলো যে তেওঁলোকে কি কৰিছিল সেন্ট্ৰেলৰ পৰা কিছুমান মানে কাম কি কৰিছিল প্ৰভিন্স সমূহ প্রভাইড কৰিছিল ঠিক তেনেদৰে কি কৰিলে তেওঁলোকে ফৰ দা ফাৰ্স্ট টাইম প্ৰথমবাৰৰ বাবে সেন্ট্ৰেল বাজেট আৰু প্ৰভিশনাল বাজেট কি কৰিলে বেলেগ বেলেগ মানে সেন্ট্ৰেলৰ কাৰণে বেলেগ বাজেট হ'ব আৰু প্ৰভিন্স বা ষ্টেট সমূহৰ কাৰণে বাজেট বেলেগ হ'ব যেনেকৈ আমাৰ এতিয়া আমাৰ সেন্ট্ৰেল বাজেটটো কি কৰে বেলেগকে বনায় আৰু আমাৰ ষ্টেট যেনেকৈ আমাৰ আসামৰ কাৰণে কি কৰে বাজেট বেলেগ বনায় এই 1919 চনত যিখন আইন আছিল হেখনৰ পৰাই কি হৈছিল এই ব্যৱস্থাটো প্ৰায় আৰম্ভ হৈছে বুলি আমি ক'ব পাৰো যে প্ৰভিন্স সমূহৰ কাৰণে বেলেগ বাজেট হ'ব আৰু সেন্ট্ৰেল সমূহৰ কাৰণে কি হ'ব বেলেগ বাজেট হ'ব এণ্ড অথৰাইজ দ্য প্ৰভিশনাল লেজিসলেটৰ টু ইনেক্ট देयर বাজেট আৰু আমাৰ যেটো প্ৰভিশনাল লেজিসলেচাৰছ আছিল হেতু তেওঁলোকে কি কৰিব বাজেট প্ৰস্তুত কৰিব তেওঁলোকৰ নিজৰ বাজেট নিজে প্ৰস্তুত কৰিব তাৰ পিছত আৰু এটা তেওঁলোকে কি কৰিছিল ষ্টেটুটৰী কমিশন বুলি এখন কি কৰিছিল সংগঠন তেওঁলোকে মানে কমিশন এখন বনাইছিল তাত তেওঁলোকে কি কৰিছিল statutory commission to inquire into the implementation of this act after 10 years কি কৰিছিল এখনে যে 10 বছৰ পিছত এখনৰ মানে কি কৰিলে কি নাই কৰা কি কৰে হেতু কি কৰিব লাগিব তেওঁলোকে ৰিপৰ্ট দিব লাগিছিল মানে এই কমিটিখন বনাই থৈছিল যে 1919 চনৰ যিখন আইন মানে তেওঁলোকে উলিয়ালে সেই আইনখনৰ কি কাম কৰিলে কি ব্যৱস্থা সমূহ ভাল হল কি হল সকলোখিনি কি কৰিব এই যেটো কমিশন আছে এই কমিশনটোৱে চাব আৰু 10 বছৰ পিছত তেওঁলোকে কি কৰিব ইয়াৰ ওপৰত ৰিপৰ্ট বনাব তাৰ উপৰি আমি দেখা পাইছিলো যে কি কৰিছিল তেওঁলোকে সাইমন কমিশন আৰু কমিউনাল এৱাৰ্ড বুলিও দুটা মানে নতুন কমিশনাল বা মানে আমি সংগঠনৰ ব্যৱস্থা তেওঁলোকে কৰিছিল আৰু Edwin Montagu was made the Secretary of the State for India. তেওঁলোকে আৰু কি কৰিছিল Edwin Montagu নামৰ এজন ব্যক্তি কৰিছিল Secretary of the State for India তেওঁ কি বনাইছিল Secretary বনাইছিল Indian Stateৰ কাৰণে আৰু Edwin Montagu aimed at the gradual development of Indians to form a self-governing country. তেওঁলোকে বিচাৰিছিল যে এখন আইনে বিচাৰিছিল যে ইয়াৰ যিখন যিসকল লোক আছে তেওঁলোকে সেলফ গভৰ্নমেন্ট বা সেলফ কান্ট্ৰি এখন বনা মানে ইণ্ডিয়া পুৰা ইংলেণ্ডৰ পৰা পুৰা সেপাৰেট কৰি এখন কান্ট্ৰি বনাবৰ কাৰণে
এই যিজন এডউইন মন্টেগু আছিলে তেও বিচাৰিছিলে আৰু এই আইনখন বহুত প্ৰয়োজনীয় কাৰণ এই আইনখনৰ পৰাই কি হৈছিল আমাৰ ইণ্ডিয়াত আমাৰ ইণ্ডিয়ান লোকসকলৰ বাবে এটা নতুন ৰাষ্ট্ৰ বা এখন নতুন ষ্টেট আৰু ইয়াতে সকলোখিনি কাম তেওঁলোকে কৰিব পাৰিছিলে আশা কৰিছো আপোনালোকে বুজি পাইছে কিবা যদি বুজি পোৱাত অসুবিধা হৈছে আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰিব থ্যাংক ইউ